Hello friends, কি খবৰ আশা কৰো আপোনালোক সকলো ভালে আছে বৰ্তমান আমাৰো ভাল ৰিজুমনি ব্লগলে আপোনালোক সকলোকে স্বাগতম জনাইছো বজাৰ কৰি কৰি ভিডিওটো আৰম্ভনি কৰি দিছো দিনটো কি কৰো কি নকৰো আপোনালোকে সকলোখিনি চাই গৈ থাকিব আজি কি হ' কাৰণে ইমানখিনি বজাৰ হাট কৰা হৈছে আমি বাইদেউ মই এফালে দীপালী বৌ এফালে আজি দিনটো কি হয় দেখাই থাকিম আৰু এতিয়া আমি বজাৰ কৰি আহি একদম পুৰা বহি ললোঁ বিশেষকৈ আজি নামঘৰ শৰাই দিয়া হৈছে সেইকাৰণে অকণমান সকলোৱে আমি মিলি শৰাই এখন দিওঁ বুলি ভাবিলোঁ চবেই বহি একদম পুৰা খানা পিনাৰ কাৰণে চব যোগাৰ কৰি আছোঁ দেই বাৰাণ্ডাতে কৰিবলগীয়া হৈছে ইয়াতে নামঘৰত আচলতে হেৰি হৈছে নামঘৰত গোটেইখিনি বস্তু লৈ যাম এইফালে মটৰ গুচাই আছে বৌয়ে এইফালে ফুলকবি এইফালে ৰূপালীয়ে কৰি আছে এইফালে বৌ মটৰ গুচাই আছে এইফালে মই সজনা গুচাই আছোঁ এইফালে ইয়াত আৰু ৰাতি সন্ধিয়ালৈ হ'বগৈ আৰু আপোনালোকক দেখাই থাকিম অকণমান অকণমান চাই থাকিব আজি কানি কানি হৈ গ'ল আৰু এতিয়া যাওঁ এইখিনি চব এতিয়া একদম চব্জি কটা হাত দেখিছে নে কি অৱস্থা চব্বি একদম পুৰা কাটি মেলি এতিয়ালৈকে হোৱাই নাই সন্ধিয়া হৈ হৈ গ'লহি যে এতিয়া আমি নামঘৰলৈ ওলাই মেলি যাওঁ আৰু কাপোৰ কানি পিন্ধোগৈ গাছা ধুওঁগৈ কালি বৌয়ে একদম ধুনীয়াকৈ পনীৰ কাটি আছে বৌ বৌয়ে পনীৰ কাটি আছে এইফালে আমাৰ ৰান্ধনীয়ে ৰান্ধি আছে এয়া বৌ ৰান্ধনী এইফালে ৰান্ধি চাই দিয়া আকৌ এইফালে ৰান্ধি আছে এয়া দুগৰাকী লাগি আছে এইফালে ভাজি উঠাই দিয়া হৈছে ইফালে দালি উঠোৱা হৈছে ন দালি এইফালে চব যোগাৰ হৈ আছে আৰু এইফালে চাহ বনোৱা হৈ আছে এইফালে গেছত চাহ বনাইছোঁ আৰু মিঠাই চিঠাই চব ৰেডি কৰিছোঁ আৰু এইফালে এইফালে মিঠাই ৰেডি কৰিছোঁ চাহ খাবলৈ এইফালে বাইদেউ এইফালে মই আমি একদম ধুনীয়াকৈ ওলাই মেলি আহি এতিয়া আমাৰ ভকতসকল আহি ৰেডি হৈছে চাহ বনাই আছোঁ উতলাই দিছোঁ চাহ এটা খাই তাৰপিছত লাইট জ্বলাব লাগে এইফালে চাহ খাই আছে দেই মা হয় নাই মা নাহে আজি আমাৰ নামঘৰত আমি তিনিওগৰাকীয়ে দিবলৈ ল'লোঁ শৰাই বিশেষকৈ কিয় দিছোঁ সেইটো কথা আমি কোৱাই নাছিলোঁ আচলতে আমাৰ তিনিওগৰাকী ল'ৰা ছোৱালীয়ে মানে এইবাৰ পৰীক্ষা দিব সেইকাৰণে আমি ভাবিলোঁ মেট্ৰিক পৰীক্ষা দিব সেইকাৰণে ভাবিলোঁ আমি অকণমান নামঘৰৰ ভকতসকলৰ আশীৰ্বাদ লওঁ বুলি আৰু সেইকাৰণে সকলোৱে হাত বান্ধি আগবাঢ় কৰিব আৰু যিসকলে মোৰ ভিডিঅ'সমূহ চাই সেইসকলৰ কাৰণে বহুত বহুত মানে ধন্যবাদ আৰু ল'ৰাই যাতে বা ছোৱালীয়ে যাতে মানে ভালকৈ পাছ কৰিব পাৰে সেইটোৱে আপোনালোকৰ ওচৰত মানে সেৱা মাগিছোঁ এতিয়া মানে আমি ভাবিলোঁ ভকতসকলক এসাঁজ ভাত খুৱাওঁ সেইকাৰণে সকলোখিনি যা যোগাৰ কৰি আছোঁ আমি তিনিওগৰাকীয়ে বহুত কষ্টৰে একদম আজি দিনটো মানে পাৰ কৰিছোঁ দৌৰা দৌৰি কৰি আৰু এতিয়া নাম লৈ আছে আৰু নামো অকণমান দেখাই দিম আৰু এইফালে বনোৱা মেলা হৈ আছে পুৰা চব্জি তব্জি কাটিলে বাৰু ঠিক আছে আৰু এইফালে বৌয়ে বনাই আছে পনীৰ চব্জি আৰু চাই গৈ থাকিব সকলোখিনি দেখাই থাকিব Thank you.
ঘৰ আহি পালোহি একদম ভাগৰ লাগি গৈছেগে আৰু সকলোৱে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰিব যিহেতুকে আমি সকলোৱে মিলি নামঘৰত এসাঁজ খুৱাম বুলি সিদ্ধান্ত ল'লোঁ আৰু খুৱালোঁ একদম শেষত আহি ঘৰ পালোহি এতিয়া একদম পুৰা ৰাতি এতিয়া 10:11 বাজিলে 10:45 হ'ল ঘৰ আহি পালোহি একদম ঘাট চাট দেখিছে না অৱস্থা নেকি হৈ আছে একদম চাই লাগি আছে আকৌ সেইখিনি অকণমান ধুই পখালি সব চাফ চিকুণ কৰি লওঁ এতিয়া ঘৰ ফ্ৰেছ হৈ ল'ম আৰু ভিডিঅ'টো এইখিনিতে সামৰণি মাৰোঁ আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব এতিয়া মই আহিবলগীয়া ভিডিঅ'সমূহ চাব পাৰিব আৰু ভাল লাগিলে কমেণ্ট এটা দিব আৰু কেনেকুৱা পালে যিহেতুকে অকণ অকণ কিবা কিবি দিবলৈ চেষ্টা কৰোঁ আৰু তেতিয়াহ'লে আজিলৈ আহিছোঁ আৰু দেই বাই বাই।